জামদক নিরামেশে দরিলা খোবাকে ক্ষত বংশয় অবকে খোবালি কমহারথ সিহে তুমুল কবুলে পুত্ৰ দশৰথ ও দশৰথ সুতৰ বিৰিণ ৰপতি তাহাঁতে ভৈলন্ত ৰাজা বিশ্বয়ুতপতি ৰাজা বিশ্বতনয়কতাংগ মহামতি তাহান মহিমা কহু শুনি উনিপতি দেৱ কবে জাত পাৰ্থিলা ৰাখিবা কম স্বৰ্গ কণিলে কহবে খতাংগ ৰাজা কম যুদ্ধে যিনি দৈত্য পাব ধিলা মহাশয় ও খতাংগ সমান বীৰ নাহিকে দুৰ্জয় তাহান বিক্ৰম দেখি হবে দেৱ স্বয়ং ধন্য মহাৰাজা বুলি হবে প্ৰশংসয় তোমাৰ অপমান বীৰ কেহু নাহি কয় বৰলোৱা মহাৰাজা বোলে দেৱ স্বয়ং ৰাজায়ে বুলন্ত শুনি দেৱলোক কত দিন মোৰ আয়ু শীঘ্ৰে কহি উক দেৱগণে বুলি লন্ত ৰাজা শুনিবা দণ্ড দুই জীয়া তুমি জানিবা এহি বাক্য শুনি ৰাজা তথা নৰহিলা দেৱদত্ত বিমানত পৃথিৱী চলিলা অয়া পুনৰ নগৰ কপাইলা মহাবলি কিন্তু মায়া ময় হবে নয়া কুলি ঈশ্বৰ চৰ ঈশ্বৰৰ চৰণত মনক দিলন্ত